দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে ৰণাকালী হাজৰিকাক। আদালতত হাজিৰ কৰোৱাৰ সময়ত মুখ্যমন্ত্ৰীৰ তদাৰকী শাখাই বিচাৰিছিল 10 দিনৰ আৰক্ষীৰ জিম্মাত আৰু আয়ৰ সৈতে সংগতি নথকা ৰণাকালী হাজৰিকাৰ সম্পত্তিৰ উৎস বিচাৰি হাইৰাণ হৈ পৰিছে এতিয়া তদন্তকাৰী আৰক্ষী। 10 দিনৰ আৰক্ষীৰ জিম্মাত DIG ৰণক আলী হাজৰিকা। বুধবাৰে বিশেষ আদালতত হাজিৰ হয় DIG ৰণক আলী হাজৰিকা। মঙলবাৰে হেঙৰাবাৰীৰ বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰিছিল ৰণক আলী হাজৰিকাক। আয়তকৈ সামঞ্জস্যহীন সম্পত্তি থকাৰ অপৰাধত গ্ৰেপ্তাৰ হৈছিল হাজৰিকা। আয়তকৈ 164% অধিক সম্পত্তি ৰণক আলী হাজৰিকাৰ। হংকং, ইণ্ডোনেছিয়া, ডুবাই, বাংলাদেশ, মালয়েছিয়া, বেংকক, থাইলেণ্ড সহ 9খন দেশ ভ্ৰমণ কৰিছিল অনুমতি নোহোৱাকৈ। বাংলাদেশ, হংকং, চীন, মালয়েছিয়া, জাপান, ইণ্ডোনেছিয়াৰ বিদেশী মুদ্ৰা উদ্ধাৰ হৈছে হাজৰিকাৰ ঘৰত। ইয়াৰ উপৰি যথেষ্ট বীমা পলিচি উদ্ধাৰ হৈছে ৰণক আলী হাজৰিকাৰ ঘৰত। কেলকুলেশ্যনৰ পিছত আমি পালোঁ 164.80% তেওঁৰ মানে ডিছপ্ৰপৰ্চনেট এছেটছ আছে। চেকশ্যন 13(2) আৰু চেকশ্যন 13(1)(a) আৰু (b) অফ প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্ট, এমেণ্ডমেণ্ট এক্ট 2018। লাষ্ট 2 বছৰৰখিনিহে আমি চাইছোঁ, মানে তেখেতৰ একাউণ্টখিনি আমি ভেৰিফাই কৰিছোঁ 2019-2020-2021ৰ চাইছোঁ। সেইখিনিত আমি বহুত ডিছক্ৰিপেন্সি পাইছোঁ হয়, ট্ৰেঞ্জেকশ্যন হৈছে হয়। গুৱাহাটীৰ হেঙৰাবাৰী, ফটাশিল, আমবাৰী, ডাউন টাউনৰ লগতে চিমলাতো আছে হাজৰিকাৰ সম্পত্তি। বেংকৰ একাউণ্টত ধৰা পৰিছে কোটি কোটি টকা লেনদেনৰ তথ্য। অগাধ সম্পত্তিৰ গৰাকী ৰণক আলী হাজৰিকাৰ সম্পত্তি সন্দৰ্ভত তদাৰকী শাখাৰ SP ৰোজী কলিতাই ক'লে সকলো সম্পত্তিৰ হ'ব তন্ন তন্ন পৰীক্ষা। সম্পত্তি আমি পাইছোঁ তেখেতে থকা ঘৰটো হেঙৰাবাৰীত। এটা প্লট আছে তেখেতৰ ডাউন টাউন হস্পিটেলৰ কাষত, এটা আছে ধীৰেণপাৰাত, এটা গোডাউন আছে, আৰু এটা ৰিজৰ্ট আছে শিমলাত। 9 টাইমছ তেখেতে ফৰেন যোৱাটো হয় আমি পাইছোঁ। গুৱাহাটীৰ পৰা ঋত্বিক কৌশিক ৰিপৰ্ট, News 18, অসম, নৰ্থ ইষ্ট। আন কিছু খবৰলৈ আগবাঢ়িম। আজি মহালয়া আৰম্ভ হ'ল। দুৰ্গোৎসৱৰ লগ্ন আৰু দুৰ্গোৎসৱৰ পৰিৱেশ ঘোঁৰাত উঠি ধৰালৈ আগমন ঘটিছে শক্তিৰ অধিষ্ঠাত্ৰী দেৱী দুৰ্গাৰ। দুৰ্গতিনাশিনী দেৱী দুৰ্গাৰ বন্দনাৰে মুখৰিত হৈ পৰিছে সমগ্ৰ ৰাজ্য। আৰু শক্তিৰ অধিষ্ঠাত্ৰী দেৱী দুৰ্গাক আদৰিবলৈ ওলাই আহিল পুৱাৰ ভাগতে অগণন ভক্ত। আজি মহালয়া কথাটো আহিছে মহৎ আলয়ৰ পৰা। হিন্দু ধৰ্মত কোৱা হৈছে পূৰ্বপুৰুষসকল এই সময়ত পৰলোকৰ পৰা ইহলোকলৈ আহে পানী আৰু পিণ্ড লাভৰ আশাত। প্ৰয়াত পূৰ্বপুৰুষসকলক এই দিনটোত পানী পিণ্ড প্ৰদান কৰি তৃপ্ত কৰা হয়, যাৰ বাবে এই তিথিক পিতৃপক্ষ বুলি কোৱা হয়। পিতৃপক্ষৰ সমাপ্তিৰ লগে লগে আৰম্ভ হয় দেৱী পক্ষ, আৰু আজিৰে পৰা আৰম্ভ হ'ল দুৰ্গোৎসৱৰ লগ্ন। জনশ্ৰুতি অনুসৰি মহালয়াৰ দিনাই ধৰাৰ বুকুলৈ দুৰ্গতিনাশিনী মা দুৰ্গাৰ আগমন ঘটে। আজিৰ দিনটোতে ঘোঁৰাত উঠি ধৰালৈ আগমন ঘটিল শক্তিৰ অধিষ্ঠাত্ৰী দেৱী দুৰ্গাৰ। দুৰ্গতিনাশিনী দেৱী দুৰ্গাৰ বন্দনাৰে মুখৰিত হৈ পৰিছে সমগ্ৰ ৰাজ্য। নিৰ্মল আকাশৰ তলত মহালয়াৰ দিনা শৰতৰ পুৱাৰ কোমল বতাহ যেন পান কৰিবলৈ ওলাই আহিল হাজাৰ হাজাৰ লোক। উলহ মালহ পৰিৱেশ কামাখ্যা ধামত। 29 ছেপ্টেম্বৰৰ পৰাই শক্তিপীঠ কামাখ্যাত আৰম্ভ হৈছে পষেকীয়া দুৰ্গোৎসৱৰ। নৱৰাত্ৰিৰ পৰা হ'ব কুমাৰী পূজা। নৱমীলৈকে সৰ্বমুঠ 45গৰাকী কুমাৰীৰ পূজা অনুষ্ঠিত হ'ব কামাখ্যাত। আৰু এই কুমাৰী পূজা অহাকালি প্ৰতিপদৰ দিনাখন 1গৰাকী, দ্বিতীয়াৰ দিনাখন 2গৰাকী, এনেকৈ 1গৰাকীকৈ বাঢ়ি গৈ থাকিব, আৰু নৱমীৰ দিনাখন 9গৰাকী কুমাৰীৰ পূজা কৰা হ'ব। আৰু গোটেই প্ৰতিপদৰ পৰা নৱমীলৈ গোটেইকেইদিন মিলি
পঞ্চল্লিশ গৰাকী কুমাৰীৰ পূজা হয় আৰু এটা আমাৰ দুৰ্গা পূজাৰ এটা অংগ বুলি ক'ব পাৰে আপোনালোকে কামাখ্যাৰ কুমাৰী পূজাটো। আৰু এনেকৈ নৱমীলৈকে পূজা চলিব, লগতে কুমাৰী পূজাও চলিব আৰু দশমীৰ দিনাখন দেৱীৰ বিসৰ্জন হ'ব আৰু এনেকৈ আমাৰ এটা পক্ষ ধৰি যে দুৰ্গা পূজা চলে এই পূজাৰ সমাপ্তি ঘটিব। জাগিৰোদতো দেখা গৈছে মহালয়াৰ উৎসাহ। পুৱাৰে পৰা শক্তিৰ অধিষ্ঠাত্ৰী দেৱী দুৰ্গাক আদৰিবলৈ ওলাই আহিছে জাগিৰোদৰ ভক্তপ্ৰাণ ৰাইজ। যে আজি স্বৰ্গৰ পৰা মৰ্তলৈ মাতা দুৰ্গা দেৱী নামি আহে, এই মাতা দুৰ্গা দেৱীৰ ওচৰত মই এইখিনিয়ে প্ৰাৰ্থনা কৰিম, অসমবাসীৰ লগতে বিশ্ববাসীকে শান্তিময় পৰিৱেশ এটা সৃষ্টি কৰি দিয়ে, যে এই বিশ্ব মানে যি কৰোণা আতংকময় পৰিৱেশ আছে সেইটো যাতে তেওঁ নিৰাময় কৰি দিয়ে। মহালয়া উপলক্ষে ৰঙিয়াৰ শিৱ মন্দিৰত পুৱাৰ ভিৰ অগণন ভক্তৰ। একাংশই পূৰ্বপুৰুষৰ আত্মাৰ সদগতিৰ কামনাৰ্থে নৈত স্নান কৰি পালন কৰিলে পিণ্ডদান কাৰ্যসূচী। অহাকালিৰ পৰা প্ৰতিপদৰ পৰা আমি নৱৰাত্ৰি দৈ পূজা আৰম্ভ কৰিম। ৰঙিয়াত এইখনে প্ৰথম এনেধৰণৰ পূজা, আমি অলপ উৎসাহিত হৈছো যে আমি এইবাৰ পূজা কৰিব পাৰিম। মহালয়াৰ পুৱা সুকীয়া হৈ পৰিল যোৰহাটৰ পৰিৱেশ। কোভিডক লৈ যদিও পুৱা পাঁচ বজালৈকে সান্ধ্য বাহাল আছে, তাৰ মাজতে দুপৰ নিশাৰ পৰাই হাজাৰ হাজাৰ ৰাইজে ভিৰ কৰা পৰিলক্ষিত হ'ল ৰাজপথত। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। সময় আন এটা বাণিজ্যিক বিৰতিৰ বিৰতিৰ সিপাৰে আন কিছু ৰাজনীতিৰ শেহতীয়া খবৰ। আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম।